প্ৰিয় ছাত্ৰ ছাত্ৰীসকল থ্ৰী পইণ্ট ছিক্স অনুশীলনী কুৱেশ্যন নম্বৰ ফাইভ আৰু ছিক্স তোমালোকৰ কাৰণে সমাধান আগবঢ়াম কুৱেশ্যন ওৱান আৰু ফাইভ আৰু ছিক্স এতিয়া মই তোমালোকৰ কাৰণে ফাইভটো পাতি লৈছোঁ তোমালোকে চোৱা ছেভেন এক্স মাইনাছ টু ৱাই বাই এক্স ৱাই ইকুল টু ফাইভ এইট এক্স প্লাছ ছেভেন ৱাই বাই এক্স ৱাই ইকুল টু ফিফটিন এতিয়া তোমালোকে অংকটো প্ৰথমতে কি কাম কৰিব লাগিব সেই কথাটো চাই লোৱা এই দুটা হ'ল তোমালোকৰ দি থোৱা প্ৰশ্নটো আৰু তোমালোকে সমাধান কৰিবৰ কাৰণে প্ৰথমতে কেনেকৈ পাতি ল'বা তোমালোকৰ প্ৰথম যিটো সমীকৰণ আছে সেইটো হ'ল ছেভেন এক্স মাইনাছ টু ৱাই বাই এক্স ৱাই ইকুৱেল টু ফাইভ ইয়াৰ প্ৰথম তোমালোকৰ কাম হ'ব হৰ টো এক্স ৱাই ধৰণে বাৰু আমি এনেকৈ পাতিম ছেভেন এক্স বাই এক্স ৱাই মাইনাছ টু ৱাই বাই এক্স ৱাই এনেকৈ পৃথকে পৃথকে কি কৰি দিবা হৰণ কৰি দিবা আমি যিহেতু হৰটো ছেভেন এক্সৰ কাৰণেও হ'ব টু ৱাইৰ কাৰণেও হ'ব গতিকে হৰণ কৰি দিবা চোৱা ইয়াতে এক্স এক্স কটা গ'ল ৱাই ৱাই কটা গ'ল সমীকৰণটো তেতিয়া তোমাৰ কি হ'লগৈ বাৰু ছেভেন বাই ৱাই আৰু কি হ'ব টু বাই এক্স এইটোতো এতিয়া তোমালোকে লগে লগে এটা সমীকৰণ পাই গ'লা আৰু এই সমীকৰণটো তোমালোকে কিবা এটা নাম দি থোৱা আকৌ তেনেকৈ পিছৰ সমীকৰণটো তুমি হাতত লোৱা এইটো কি হ'ব তোমাৰ কাৰণে এইট এক্স প্লাছ চেভেন ৱাই ছেভেন ৱাই ইকুৱেল টু ফিফটিন আৰু তলত আমাৰ কিমান আছে হৰত এক্স ৱাই আছে এইটো তেনেকৈ ভাগ ভাগ কৰি পেলোৱা এইট এক্স বাই এক্স ৱাই চেভেন ৱাই বাই এক্স ৱাই ইকুৱেল টু ফিফটিন ইয়াতো তোমাৰ তেনেকৈ কটা যাব এক্স এক্স কটা যাব লবহৰৰ মাজত ৱাই কি থাকিবগৈ বাৰু এইট বাই ৱাই ছেভেন বাই এক্স ইকুৱেল টু ফিফটিন তোমালোকে দুটা সমীকৰণ পালা সেই সমীকৰণ দুটাত এতিয়া তোমালোকে কি দেখা পাইছা ৱাই আৰু এক্স বা এক্স বা ৱাইবিলাক ক'ত আছে হৰত আছে হৰত যেতিয়া এক্স ৱাই থাকে আমি সেইটো কি বুলি ধৰোঁ ওৱান বাই এক্স বা ওৱান বাই ৱাই ইকুৱেল টু কি ধৰোঁ ইউ বা ভি ধৰোঁ এতিয়া তোমালোকৰ মই সমীকৰণ দুটা ওপৰত পাতি লৈছোঁ সৰল কৰিবৰ কাৰণে তোমালোকে পাতিব নালাগে তোমালোকৰ যিহেতু পাতি ল'লাই মই কেৱল ওপৰত পাতি লৈছোঁ ছেভেন বাই ৱাই টু এক্স ইকুৱেল টু হ'ব ফাইভ এইটো তোমালোকে ওৱান দিছিলা এইটো ওৱান আছেই তোমালোকে পাতিব নালাগে মই কেৱল পাতি লৈছোঁ মোৰ সুবিধাৰ কাৰণে এইট বাই ৱাই প্লাছ ছেভেন বাই এক্স ইকুৱেল টু কি পালা ফিফটিন পালা সেইটো তোমালোকৰ এক আৰু দুই মই ওপৰত পাতি লৈছোঁ ন এতিয়া আমি কি কৰিম চাবা এতিয়া কামখিনি অতি সাৱধানেৰে আগবাঢ়িবা যিহেতু হৰত কি আছে এক্স আছে ন গতিকে বা ৱাই আছে প্ৰথমতে ৱাই আছে দুইটাতে ৱাই আছে এতিয়া ধৰা হ'ল কি ধৰিবা ওৱান বাই ৱাই ইকুৱেল টু ইউ আগতে আমি ওৱান বাই এক্স এক্সক ইউ ধৰিছিলোঁ যিহেতু আমি প্ৰথমতে থকাটোক আমি ইউ ধৰিছোঁ ওৱান বাই এক্স ইকুৱেল টু ভি এই কথাটো পাহৰি নাযাবা এতিয়া তোমালোকৰ কি আছিলে ছেভেন বাই ৱাই এইটো মই কেনেকৈ লিখিবলৈ কালি শিকাইছিলোঁ ছেভেন ইন টু ওৱান বাই ৱাই তেনে এইটো কি হ'বগৈ ওৱান সমীকৰণটো কি ৰূপ সমীকৰণ দুটা কি ৰূপ হ'বগৈ এটাকৈ কিমান হ'ব ছেভেন ইউ টু ভি ইকুৱেল টু ফাইভ এতিয়া তুমি তোমালোকৰ সমীকৰণটো অলপ বাঢ়িব আগতকৈ সমীকৰণ আমি তিনিটাতে শেষ কৰিছিলোঁ যিহেতু আমি সমীকৰণ দুটা আকৌ বেলেগ সমীকৰণে ৰূপান্তৰ কৰি ইউ ভি ধৰিবৰ কাৰণে লৈ লৈছিল নহয় এতিয়া এইটো তোমালোকৰ সমীকৰণ নম্বৰ তিনি দিবা সমীকৰণ বেছি দিয়াৰ কাৰণে ভয় খাব নালাগে তোমালোকে কোনটো সমীকৰণত কামখিনি কৰিব লাগিব সেই কথাটো লক্ষ্য কৰি থাকিবা এইটো হ'ল ছেভেন ভি ছেভেন বাই এক্স মানে ছেভেন ইন্টু ওৱান বাই এক্স কিন্তু এইটো তোমালোকৰ হ'ব ফিফটিন এই দুটাৰ পৰা আমি কি নিয়ম মোৰ দ্বাৰা অংকটো কৰিম সেইটোহে গুৰুত্বপূৰ্ণ কথা এতিয়া তোমালোকে দেখিছা চব সহকবোৰ বেলেগ বেলেগ পূৰণ কৰিলেও নিমিলিব এইটো পূৰণ কৰিলে নিমিলিব গতিকে দুইটাকৈ কৰিলে মিলিবগৈ আমি যিকোনো এটাৰ মান উলিয়াওঁ ধৰা থ্ৰীৰ পৰা থ্ৰীৰ পৰা তুমি কাৰ মান উলিওৱা ধৰি লোৱা ছেভেন ইউ মান উলিওৱা তেতিয়া টু ভিটো সিফালে গৈ যাব টু ভি প্লাছ কিমান হ'ব ফাইভ আৰু ইউ মান কিমান হ'ব তোমাৰ কাৰণে টু ভি প্লাছ ফাইভ বাই ছেভেন তুমান পালা এইটো কিমান পালাগৈ তোমাৰ কাৰণে সমীকৰণ ফাইভ হ'ব এতিয়া ফাইভৰ মানটো ক'ত পাতিবা এই ফ'ৰত পাতিবগৈ লাগিব কাৰণ থ্ৰীৰ পৰাহে ফ'ৰ ফাইভ বনিছে তোমাৰ ৰাখিবা এই সমীকৰণটোৰে পদবিলাক ইফালে সিফালে নি পেলাই নতুন সমীকৰণ ফাইভ বনালোঁ গতিকে থ্ৰী আৰু ফাইভ একে হোৱাৰ কাৰণে আমাৰ সমীকৰণ ফ'ৰত পাতি দিবা এতিয়া লিখিবা ইউৰ মান ক'ত পাতিম ফ'ৰত বহুৱাই ফ'ৰত বহুৱাই দিয়াৰ লগে লগে আমি কি পাম সমীকৰণটো চাই থাকিবা তোমালোকে এইট আছে লগত ইউ আছে ইউ মানটো তোমালোকৰ এইটো টু ভি প্লাছ ফাইভ বাই ছেভেন লগত ক্ল'জ হ'ল তাৰপিছত কিমান হ'ব ছেভেন ভি ইকুৱেলটো তোমালোকৰ কাৰণে কিমান হ'ব ফিফটিন হ'ব এতিয়া মই মোহাৰি পেলাই ওপৰত কৰি আছোঁ এতিয়া তোমালোকে চাই থাকিবা দেই এতিয়া আমি এই ষ্টেপটোৰ তলৰখিনি মই ওপৰত কৰিছোঁ তোমালোকে তাতে হাতটো লাগু ল'বও পাৰিবা ইয়াত হাতেৰে যিহেতু হাতৰখন কৰিলে এবাৰেই থাকিব গতিকে এইটো আঠ দুগুণ কিমান হ'ব ষোল্ল ছিক্সটিন ভি হ'ব ছিক্সটিন ভি তাৰপৰা আঠ পাঁচ চল্লিছ হ'ব তাৰপিছত এইটো প্লাছ আছে এই সাতটো সাতৰ লগত পূৰণ হ'ব সাত সাতগুণ ঊনপঞ্চাছ ফৰ্টি নাইন ভি সিফালে তোমালোকৰ কি থাকিলে ফিফটিন থাকিলে এতিয়া ষোল্ল আৰু এইটো কিমান হ'ব ছিক্সটি ফাইভ হয়নে বাৰু ছিক্সটিন আৰু ফ'ৰ্টি নাইন যিমান কিবা যোগ কৰি ল'বা দুইটা আগতে যোগ চিন আছে নহয় ন ছয় পোন্ধৰ পাঁচ যোগ কৰি দিলে এক চাৰিশ পাঁচ একে ছয় ছিক্সটি ফাইভ পাবা গতিকে ছিক্সটি ফাইভ ভি হ'ব প্লাছ ফ'ৰ্টি আৰু এইটোৰ লগত এইটো ব্ৰজপণ মাৰিবা এইটলত ওৱানটা আছে ওৱানটো ব্ৰজপণৰ কাম নাই সাত পোন্ধৰ কিমান হ'ব এশ পাঁচ ছিক্সটি ফাইভ ভি টো ৰাখি পেলাই ফ'ৰ্টিটো এইফালে লৈ যোৱা ওৱান জিৰ' ফাইভ মাইনাছ ফ'ৰ্টি ছিক্সটি ফাইভ ভি ইকুলটো তোমাৰ কাৰণে কি মানে এইটো পাঁচ হ'ব ধৰচেগৈ ছিক্সটি ফাইভ এতিয়া ভি মানটো অতি সহজে ওলাই গ'ল ভি মানটো কেনেকৈ পালে কাৰণ ছিক্সটি ফাইভে ছিক্সটি ফাইভ গ্ৰহণ কৰিলে কিমান পাবা এক পাবা এতিয়া ভি মান পোৱাৰ লগে লগে ইউৰমান আহিব গতিকে ভিৰমান ক'ত বহাই দিবা ফাইভত এই ইয়াৰ চিতিয়া ইউৰমান পাবা ইউ ইকুলটো তোমাকে উলিয়াই থৈছা ফাইভত ভিৰ ফাইভত বহুৱাই পাওঁ তেতিয়া ইউৰমান পাবা বহুৱাই অকণমান অংকবোৰ দীঘল আৰু এই অংকবোৰকত কমেও চাৰি নম্বৰ তোমালোকৰ থাকে গতিকে তোমালোকে চাৰি নম্বৰ পাই যাবা মাত্ৰ অকণমান সাৱধানে কৰিবা যাতে ষ্টেপবিলাক প্ৰতিটো ষ্টেপ শুদ্ধকৈ আগবাঢ়ে এতিয়া ভিৰ মান ফাইভত বহুৱাই পাওঁ বুলি কয় মই যিহেতু ভিৰটো আছিলে মই অকণমান ওপৰলৈ পাতি লৈছোঁ টু ভি প্লাছ ফাইভ বাই ছেভেন এতিয়া তোমালোকে ইয়াত মানটো ভিৰ পাতি দিয়া ভি মান ওৱান আছিলে গতিকে টু ইন টু ওৱান প্লাছ ফাইভ তলত ছেভেন এইটো তোমালোকে মানুহ দুই এগুণে দুই দুই এপছে সাত সাতে সাতে হন কৰিলে ওৱান এতিয়া ইউ ইকুলটো তোমালোকে কি পালাগে ওৱান পালা ভি ইকুলটো ওৱান পালা এতিয়া তোমাৰ মান ইউ আৰু ভিহে ওলালে তোমাক উলিয়াব লাগিছিলে এক্স আৰু ৱাই মানুহে গতিকে আমি পুনৰ আকৌ কি ধৰিছিলোঁ সেইটোলৈ উভতি যাওঁগৈ আমি কি ধৰিছিলোঁ ওৱান বাই ৱাই ইকুৱেল টু কি ধৰিছিলোঁ ইউ ধৰিছিলোঁ তোমালোকে চাই ল' আকৌ প্ৰথমতে লিখিছিলা ওৱান বাই এক্স ইকুৱেল টু ভি ধৰিছিলা আৰু দুইটাতে মান আমি এতিয়া কিমান কিমান পাইছিলোঁ ইউ মানো ওৱান পাইছিলোঁ আৰু ভিৰ মানো ওৱান পাইছিলোঁ ত' বৰ্জপূণ মাৰিলে কিমান ৱাই একো নে ৱাই গতিকে ৱাই ইকুৱেল টু ওৱান গতিকে ৱাই ইকুৱেলটো কিমান হ'ব ওৱান আৰু এক্স ইকুৱেলটো কিমান হ'ব ওৱান গতিকে তোমালোকৰ আন্সাৰ পাই গ'লা সদায় আনচাৰ লিখোঁতে এক্সৰ মানটো আগত লিখিবা ৱাই মানটো পিছত লিখিবা বা একেলগে কমা দি লিখিব পাৰিবা এই দুটা তোমালোকৰ আনচাৰ হৈ গ'ল তেতিয়া আমি পিছৰ প্ৰশ্নটোলৈ আগবাঢ়ো এতিয়া তোমালোকৰ কাৰণে ওৱান আৰু ছিক্সটো পাতি লৈছোঁ এই দুটা যেতিয়া যি তোমালোকৰ ফাইভ আৰু ছিক্স প্ৰায় একেধৰণৰ অংক তে এইটো কেনেকৈ আগবাঢ়িম বা সমাধান বুলি মই লিখি লৈছোঁ এতিয়া তোমালোকে প্ৰথমতে দি থোৱা সমীকৰণটো লিখি ল'বা ছিক্স এক্স প্লাছ থ্ৰী ৱাই ইকুৱেল টু ছিক্স এক্স ৱাই এইটো তোমালোকে ভুল নকৰিবা এইটো প্ৰথমতে লিখি ল'বা লিখাৰ পিছত তোমালোকে কি কৰিবা চোৱা এক্স ৱাইৰে এই এক্স ৱাইৰে এক্স ৱাইটো পূৰণ হৈ আছে চবকে হৰণ কৰি দিবা চবকে ছিক্স এক্স ৱাই থ্ৰী ৱাই বাই ছিক্সটো নালাগে অকল এক্স ৱাইৰে কৰা তেতিয়া ভাল হ'ব এক্স ৱাই এক্স ৱাই ছিক্স এক্স ৱাই বাই এক্স ৱাই চবকে হৰণ কৰিবা এই এক্স ৱাই যিটো ইন্টু হৈ আছে ইনটো হৈ থকা পদটোৱে ল যিমানকেইটা বাঁও হোৱাই পদ আছে চবকে হৰণ কৰি দিবা গতিকে ছিক্স এক্স বাই এক্স ৱাই থ্ৰী ৱাই বাই এক্স ৱাই ছিক্স এক্স ৱাই বাই এক্স ৱাই হয়নে এতিয়া তোমালোকে এক্স এক্স কাটি দিয়া কি ধৰিল ছিক্স বাই ৱাই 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 কাটি দিয়া থ্ৰী বাই এক্স এই দুয়োটাই কটা যাব ছিক্স এইটো তোমালোকৰ এটা সমীকৰণ বনিলে এতিয়া আগৰ সমীকৰণটো যিটো পাঁচত কৈছিলা তালৈকে একে হৈ গ'ল তাত এতিয়া পিছতলৈ আহা তুমি আকৌ সমীকৰণটো সুন্দৰকৈ পাতি লোৱা আকৌ ইয়াতো তুমি কি কৰিব লাগিব গম পাইছা এক্স ৱাইৰে চবকে এখন কৰি দিয়া টু এক্স বাই এক্স ৱাই ফ'ৰ ৱাই বাই এক্স ৱাই তাৰপিছত ফাইভ এক্স ৱাই বাই এক্স ৱাই এতিয়া তাৰপিছত আমি কি কৰিম এই এক্স এক্স কটা গ'ল ৱাই ৱাই কটা গ'ল ইয়াত এক্স ৱাই এক্স ৱাই কটা গ'ল আমি পালোঁগৈ টু বাই ৱাই ফ'ৰ বাই এক্স কল টু ফাইভ সেইটো তোমালোকৰ কাৰণে সমীকৰণ নম্বৰ টু হ'ব এতিয়া তোমালোকে চোৱা ছিক্স বাই ৱাই ৱাই পদকেইটা আগত আছে গতিকে আমি যিটো আগত থাকে আমি সেইটোকে ইউ ধৰোঁ গতিকে ইউ ভি ওৱান বাই এক্সকৈ যে ধৰিব লাগিব তেনেকুৱা কোনো কথা নাই তোমালোকে সেই কথাটো মনত ৰাখিবা যিটো পদ আগতে থাকে আমি সেইটোকে ধৰোঁ গতিকে ধৰা হ'ল ওৱান বাই ৱাইটো আমাৰ যিহেতু আগত আছে ওৱান বাই ৱাই কলটো ইউক ধৰিছোঁ আৰু ওৱান বাই এক্সটোক তোমালোকে ঘি ধৰিছা কথাষাৰ মনত ৰাখি যাবা এতিয়া সমীকৰণ দুটা কি হ'বগৈ চোৱাচোন প্ৰথম সমীকৰণটোকে আমি যদি চাওঁ এইটো কি হ'ব ছিক্স বাই ৱাই তাৰমানে এইটো ছিক্স ইউ হ'ব আৰু মই বাৰ বাৰ কৈ আছোঁ তোমালোকক ছিক্স বাই ৱাই মানে তোমালোকক এনেকৈ কৈছোঁ যে এনেকৈ ভাবি ল'বাচোন তেতিয়া তোমাৰ সুবিধা হ'ব ছয়গুণে ই হ'ব ছয় হ'বা আকৌটোৱে থাকিব গতিকে এইটো তোমালোকৰ কাৰণে ই হ'ব ছিক্স ইউ তেনেকৈ প্ৰতিটোকে দুবাৰমান তুমি চাই দিবা ওলাই যাব শুদ্ধ কথা শুদ্ধকৈ কথাটো এইটো তোমাৰ পিছত থি ভি হ'ব এইটো ছিক্স হ'ব এইটো তোমালোকৰ কাৰণে সমীকৰণ থ্ৰী হ'বগৈ ইয়াত সমীকৰণটো অকণমান বাঢ়ি বাঢ়ি যায় তাৰপিছত এটো চোৱা সেইটো কি হ'ব টু ইউ ফ'ৰ বাই এক্স ফ'ৰ ভি ইকুৱেল টু ফাইভ এইটো সমীকৰণ তোমালোকৰ কাৰণে চাৰি হ'লগৈ এতিয়া মই আগৰ এতিয়া সমীকৰণ মহাৰি পেলাইছোঁ তোমালোকে এতিয়া চাব থাকিবা মই কেনেকৈ আগবাঢ়িম তোমালোকে এতিয়া কি কৰিবা বাৰু চোৱা মই এইটোক যদি তিনি এটাৰে পূৰণ কৰি দিওঁ তেতিয়া মিলি যাব চোৱা ছিক্স ইউ ছিক্স ইউ গতিকে তোমালোকৰ কামটো সহজ হোৱাটোহে লাগে গতিকে আমি অপনয়ন লগাই দিলোঁ আগতত আমি প্ৰতিষ্ঠাপন কৰিছিলোঁ ইয়াত আকৌ অপনয়নহে কৰিলোঁ সেই কথাবোৰ গোটেইকেইটা পদ্ধতিয়ে জানি থ'লে তোমালোকৰ সেইটোৱেই সুবিধা হ'ব ফ'ৰক কিহেৰে পোন কৰি দিবা তিনিৰে পোন কৰি দিবা বা এনেকৈ লিখি ল'ব সমীকৰণ ফ'ৰক তিনিৰে পূৰণ কৰি পাওঁ বা এনেকৈ দিলেও হ'ব ফ'ৰক থ্ৰিৰে পোন কৰা মানে এই লাইনটোৰ কথাই কৈছে এতিয়া তিনিয়ে পোন কৰি দিয়া কিমান হ'ব ছিক্স ইউ তিনিয়ে পোন কৰি দিয়া কিমান হ'ব বাৰ বি তিনিয়ে পোন কৰি দিয়া কিমান হ'ব পোন্ধৰ সমীকৰণ তোমালোকৰ কিমান হ'বগৈ ফাইভ হ'ব এতিয়া তুমি এইটো সমীকৰণক পূৰণ কৰিছিলা মনত ৰাখিবা এইটো কিহে পূৰণ কৰিছিলা তিনিহে পূৰণ কৰিছিলা এতিয়া তুমি সমীকৰণ থ্ৰী আৰু ফাইভৰ লগত সম্পৰ্কটো স্থাপন কৰিব লাগে ছিক্স ইউ ছিক্স ইউ দুইটা আগত প্লাছ আছে কটা কটি যাবলৈ হ'লে কি কৰিব লাগিব মাইনাছ কৰিব লাগিব গতিকে সমীকৰণ থ্ৰীৰ পৰা ফাইভ এনেকৈ লিখিবা বেকেট দিবা বেকেট নিদিলে অৰ্থ প্ৰকাশ নকৰিব সমীকৰণ থ্ৰীৰ পৰা ফাইভ বিয়োগ কৰি পাওঁ বিয়োগ কৰি পাওঁ কেনেকৈ পাওঁ তোমালোকে বৰ্ডত চাবা থ্ৰীটো এতিয়া এইটো মই ছিক্স চিও পাতিছোঁ থ্ৰী ভি পাতিছোঁ এইটো বাওঁফাল বাওঁফালৰ লগত বাওঁফালৰ বিয়োগ হ'ব আৰু যেতিয়াই বিয়োগ চিনি থাকিব তোমালোকে বন্ধনী ব্যৱহাৰ কৰিবলৈ নাপাহৰিবা আকৌ এইটো তোমালোকৰ থ্ৰীৰ কাৰণেতো কি আছিলে ছিক্স এইপিণ্ট তোমালোকৰ কি আছিলে মাইনাছ ফিফটিন এইটো ফিফটিন হ'ব মাইনাছ কৰিছোঁ ন প্ৰথমটো বা দ্বিতীয়টো ছিক্স মাইনাছ ফিফটিন হ'ল বন্ধনী খোলা বন্ধনী খোলটো তোমালোকে জানা চিনবিলাক সলনি হয় ভিতৰৰ প্লাছবোৰ মাইনাছ হৈ যাব মাইনাছ থাকিলে প্লাছ হ'ব তো ছয় পৰা ন গ'ল তোমাৰ ন ছয় পোন্ধৰ মাইনাছ নাইন হ'ব এতিয়া তোমালোকৰ কটাকটি কৰা দুটা হ'ল এই দুটা আকৌ তেনেকৈ বাৰপৰা তিনি গ'ল তেনে তিনিপাৰ বাৰ বি গ'ল মাইনাছ নাইন ভি মাইনাছ নাই দিওঁ উভয়ৰ ফালৰ পৰা মাইনাছ মাইনাছ কাটি দিয়া এইফালে এইটো নাইনা মাইনাছত আহিব দেই তোমালোকে মাইনাছ মাইনাছ কাটি দিলা ভীমান কিমান হ'ল নে ন ঘন কৰিলে এবাৰ যাব ভীমান পাই গ'লা ভিমানটো এতিয়া আমি যিহেতু ক'তো উলিয়াই থোৱা নাই গতিকে তোমালোকে পাতি দিলেই হ'ল কোনোবা এটা সামৰিকৰণক থিট এ পাতি দিয়া ভীৰমান থিত বহুৱাই পাওঁ ভীৰমান বহুৱালে তোমালোকে ইউমান পাবা থ্ৰীটোনো তোমালোকৰ কি আছিলে চাই যোৱা ছিক্স ইউ থ্ৰী ভি ভি য'তে পাইছে তাতে ওৱান হ'ব ইকুৱেল টু ছিক্স এতিয়া তোমালোকে বুজি পালা নহয় মই তেনেহ'লে ওপৰখিনি এতিয়া মোহাৰিব পাৰোঁ আৰু এতিয়া মই ইয়াত পাতিছোঁ তোমালোকৰ কাৰণে তলে তলে গৈ থাকিব মই ওপৰলৈ অহা অৰ্থতো তোমালোকে তলে তলে পতা আৰু বুজাব ছিক্স ইউ ইকুৱেলটো কিমান হ'ব ইফালে ছিক্স আছে এইটো তিনি এগুণে তিনি হ'ব প্লাছ থ্ৰী ইফালে গুচি গ'লে মাইনাছ থ্ৰী গতিকে ছিক্স ইউ ইকুৱেলটো কিমান হ'ব থ্ৰী আৰু ইউমানটো তোমালোকৰ হ'বগৈ কি হ'ব বাৰু থ্ৰী তলে ছিক্সটো গুচি গ'ল তিনি এগুণে তিনি তিনি দুগুণ ছয় দুভাগৰ একপালা তেতিয়া তোমালোকে ইউ আৰু ভিৰ মান পাই গ'লা গতিকে ইউ ভিৰ যেতিয়া মান পাই গ'লা ভি কিমান পালা ভি ৱান পালা ইউ কিমান পালা ওৱান বাই টু পালা এতিয়া পোৱাৰ পিছত তোমালোকৰ কিন্তু মানবোৰ এক্স ৱাই উলিয়াব লাগিব সেই কথাটো পাহৰি নাযাবা আমি পাইছিলোঁ যিহেতু ওৱান বাই ৱাই কি বুলি ধৰিছিলোঁ ই আৰু ওৱান বাই এক্সক তোমালোকে কি বুলি ধৰিছিলা ভি সেই কথাটো আকৌ প্ৰথমে ধৰা কথাটোলৈ য'ত ধৰিছিলোঁ বুলি লিখিছিলা তাৰ ষ্টেপটো চাই ল'বা এতিয়া ওৱান বাই ৱাইটো থাকিলে ইউ মান তুমি কিমান পালা হাফ পালা ইউ ঠাইত পাতি দিয়া এতিয়া বজগুণত মাৰিলে কি হ'ব ৱাইৰ লগত বজগন মাৰিলে ৱাই এগুণে ৱাই টু লগত মাৰিলে কিমান দুই এগুণে দুই গতিকে পাই গ'লা ৱাই মান আকৌ ওৱান বাই এক্স শিকলো ভি ভি মান কিমান পালা ওৱান পালা এতিয়া ওৱানৰ লগত ওৱান এটা আছে বজগুণত মাৰিলে কি হয় এক এগুণ এক এক্স এগুণে গতিকে এক্সিকলোঁ তোমালোকৰ ওৱান গতিকে আনচাৰ তোমালোকে পাই গ'লা এক্স ইকুৱেল টু ওৱান কমা ৱাই ইকুৱেল টু টু গতিকে তোমালোকৰ সমাধান এইটো হৈ গ'ল এতিয়া আমি তাৰ পিছৰ প্ৰশ্নটোলৈ আগবাঢ়িব পাৰোঁ এতিয়া তোমালোকে চোৱা ওৱানৰ ছেভেনটো সমীকৰণ দুটা লিখি ল'লোঁ এতিয়া সমীকৰণ দুটা আমি ৰিডিউচ কৰিব লাগে মানে ৰূপান্তৰ কৰি ল'ব লাগিব এতিয়া আমি কেনেকৈ আগবাঢ়িম সেই কথাটো তোমালোকে চোৱাচোন তোমালোকে ঘৰত এক এক্স ৱাই বা এক্স প্লাছ ৱাই থকা দেখিছা এতিয়া আমি প্ৰথমতে কেনেকৈ ধৰিম যে ধৰা হ'ল ও বাই এক্স প্লাছ ৱাই দুইটা একেলগ হৈ আছে যোগ হৈ আছে নহয় এইটো তোমালোকে এনেকৈ ধৰিবা আৰু ওৱান বাই এক্স মাইনাছ ৱাই এইটো তোমালোকে কি ধৰিবা ভি ধৰিবা এতিয়া তোমালোকে গম পাইছা টেন বাই এক্স প্লাছ ৱাইটো মই কেনেকৈ লিখিম টেন ইন টু ওৱান বাই এক্স প্লাছ ৱাই তুমি ধৰাটোৰ লগত মিলাব লাগিব ধৰিছিলোঁ কি ওৱান বাই এক্স প্লাছ ৱাই এতিয়া ওৱান বাই এক্স প্লাছ ৱাইটো পাই গ'লা গতিকে এইটো টেন হ'ল আৰু এইটোক তুমি কি বুলি ধৰিছিলা ইউ বুলি টেন ইউ গতিকে এটাক দেখুৱাই দিয়া মানে তোমালোকে বাকীবোৰ জানিবা আৰু গতিকে সমীকৰণ দুটা কি হ'বগৈ ৰূপান্তৰ ঘটিলে সমীকৰণ দুটা হ'লগৈ কি হ'ল তোমালোকে চোৱা এইটো কিমান হ'ব টেন ইউ হ'ল এইটো হ'ল টু ভি ইকুৱেল টু ফ'ৰ এইটো সমীকৰণ তোমালোকে এক দিয়া পিছৰ সমীকৰণটো কিমান হ'ল ফিফটিন ইউ মাইনাছ ফাইভ ভি চিনবিলাক সাৱধানেৰে পাতিবা এইটো সমীকৰণ নম্বৰ টু হ'ল তে ইয়াৰ পৰা আমি কি কাম কৰিম তোমালোকে জানা এই দুটা সমীকৰণৰ পৰা আমি ইউ আৰু ভিৰ মান উলিয়াই ল'ব লাগিব তাৰপিছত আকৌ এক্সৰেমান ইয়াত তোমালোকে ওৱান বা টুৰ পৰা ওৱানকে লৈছোঁ ওৱানৰ পৰা আমি ইউ বা ভি ইউ প্ৰতিষ্ঠাপনকে লগাওঁ ওৱানৰ পৰা পাওঁ কি কৰিবা তোমালোকে টেন ইউটো যেনিবা ৰাখি দিলা সিফালে টু ভিটো গুচি গ'ল ফ'ৰ মাইনাছ টু ভি তে ইউ মানটো কিমান হ'ব ফ'ৰ মাইনাছ টু ভি বাই টেন এইটো তোমালোকৰ সমীকৰণ কিমান হ'ব তিনি হ'ব ৰোমান সংখ্যা দিছোঁ ৰোমানকে দিয়া তিনিওটা তিনিটা দিলা এতিয়া তোমালোকে এই ইউৰ মানটো ক'ত পাতিবাগৈ যিহেতু আমি ওৱানৰ পৰা কি উলিয়াইছোঁ থ্ৰীটো বনাই লৈছোঁ গতিকে আমি টুট পাতিব লাগিব গতিকে আমি ওপৰত কণ মোহাৰি লৈছোঁ এতিয়া তোমালোকে মন কৰিবা যে আমি ইউৰ মান লিখিছোঁ ইউৰ মান ক'ত বহাম বুলি ক'লোঁ টুত বহাম গতিকে ওৱানৰ পৰা থ্ৰী পাইছোঁ গোটেই টুত বহাব লাগে টুত বহুৱাই পাওঁ এতিয়া তোমালোকে টু সমীকৰণটো চাই থাকিবা আমি নজৰ ইয়াত দিব লাগিব টুত বহুৱাম বুলি কৈছোঁ ফিফটিন ইউ ইউ মানে এই টু তাতে বন্ধনী ব্যৱহাৰ কৰি দিয়া ফ'ৰ মাইনাছ টু ভি বি প্ৰায় টেন আছে ঠিক আছে আৰু তাৰপিছত এইটো কি আছে মাইনাছ ফাইভ ভি আৰু সিফালে কি আছে মাইনাছ টু গতিকে আমি এইখিনি আকৌ মোহাৰি লওঁ এতিয়া তোমালোকৰ কি হ'ব এই পোন্ধৰৰ লগত এইটো অলপ কটাকটি কৰি ল'বও পাৰিবা পাঁচ তিনি গুণ পোন্ধৰ পাঁচ দুগুণ দহ এতিয়া দুভাগৰ তোমালোকৰ কিমান হ'ল এইটো দুই তিনি চাৰি গুণ বাৰ তিনি দুগুণ ছয় ছিক্স ভি মাইনাছ ফাইভ ভি ইকুৱেল টু মাইনাছ টু লখাগুড় এটা লৈ দিয়া লখাগুড় ল'ব ল'বলৈ হ'লে আমি সৰহ লাগিব আৰু ইয়াৰ তলত যিহেতু ওৱান এটা আছে গতিকে দুই এগুণে দুই হ'ব দুই দুই ঘন কৰিলে এবাৰ যাব গতিকে ওপৰৰ ল'বটো সলনি নহয় ওৱান এইটো দুবাৰ যাব দুই পাঁচ গুণ দহ টেন ভি ইকুৱেল টু মাইনাছ টু দুইটো ব্ৰজোণ হৈ গৈ যাব হা ইয়াৰ তলত ওৱান আছে এতিয়া এইটো বাৰ পালোঁ ছিক্স ভি টেন ভি ছিক্সটিন ভি হ'ব আৰু টুটো এপিনে ব্ৰজণ হ'লে কিমান হ'ব মাইনাছ ফ'ৰ মাইনাছ চিনটো তোমালোকে দেখা পাইছা টুৰ আগত আছে এতিয়া ছিক্সটিন ভি টো যদি ৰাখি দিওঁ টুৱেল্ভটো যদি সিফালে গুচি যায়গৈ মাইনাছ টুৱেল্ভ হ'ব এতিয়া মাইনাছ ছিক্সটিন ভি ক'লোঁ কিমান হ'ব মাইনাছ ছিক্সটিন দুইফালে মাইনাছ দুটাও কটা গ'ল এতিয়া ভি ক'লোঁ কিমান হ'ব ছিক্সটিনেৰে ছিক্সটিনৰ সন কৰিলে তোমালোকৰ কি হ'ব ওৱান হ'ব মই এই বস্তুটো এতিয়া কি কৰিম ভিৰ মানটো পাতি দিম তিনি এইটো সমীকৰণ তিনি ভিৰ মান ক'ত বহুৱাই দিবাগে থ্ৰিত বহুৱাই দিয়া মই থ্ৰী সমীকৰণটো সেইকাৰণে ৰাখি থৈয়ে দিছোঁ ওচৰতে বহুৱাই পাওঁ এতিয়া ভীৰ মান ওৱান বহুৱাই দিয়া মোৰ কাৰণে সহজ হ'ল জাষ্ট মোহাৰিছোঁ আৰু পাতি দিছোঁ এতিয়া তোমালোকে দেখিলা যে এইটো ভিৰমান ভিৰ মান এইটো আমি সমীকৰণ টি তিনি আছিলে এইটো এইটো তিনি গতিকে চাৰিৰ পৰা দুই গ'ল এইটো দুই হ'ব তলত থাকিলে টেন এতিয়া ইউমান তোমালোকে পালা দুই এগুণে দুই দুই পাঁচ গুণ দহ ইউমান কিমান পালা ওৱান বাই ফাইভ ইউ আৰু ভি মান তোমালোকৰ হৈ গ'ল এতিয়া তোমালোকে এক ছোৱাই মান উলিয়াব লাগে এতিয়া পাছৰ কাহিনীটোলৈ আগবাঢ়োঁ এতিয়া তাৰমানে বাৰু এতিয়া তোমালোকে কি পাইছিলা মনত আছেনে বাৰু ওৱান বাই এক্স প্লাছ ৱাইক তোমালোকে কি ধৰিছিলা ইউ আকৌ পুনৰ ঘূৰি যাব লাগিব ওৱান বাই এক্স মাইনাছ ৱাইক তোমালোকে কি ধৰিছিলা ভি এতিয়া এই মানবিলাক যিবিলাক উলিয়াই ল'লোঁ এতিয়া পাতি দিব লাগিব এতিয়া ওৱান বাই এক্স প্লাছ ৱাই ঠাইত ইউ মান কিমান পাতিছিলা ইউ মান ওৱান বাই ফাইভ এইটো হৈ গ'ল তাৰপিছত ওৱান বাই এক্স মাইনাছ ৱাই ইকুল টু ভি ভিমান কিমান পাইছিলা ওৱান পাইছিলা তে এই সমীকৰণ দুটা এক্স ৱাই থকা সমীকৰণলৈ ৰূপান্তৰ হ'ল এই দুটা যদি সমাধান কৰি দিওঁ এতিয়া উত্তৰ আহিব আৰু এইটো যথেষ্ট ইম্পৰ্টেণ্ট প্ৰশ্ন এইচ এল চিত কেইবাবাৰো আহিছে তে ওৱান ওৱান তোমালোকে কাটি দিব পাৰা দুইফালে ল'ব ল'ব তে এক্স প্লাছ ৱাই ইকুলটো কিমান হ'ব তোমালোকৰ কাৰণে ফাইভ হ'ব আগত সমীকৰণ তোমালোকক কিমানলৈকে দিয়াছিলে থ্ৰীলৈকে এইটো তোমালোকে ফ'ৰ দিয়া আকৌ তেনেকৈ ওৱান বাই ওৱান আছে এইটো বজুগণ মাৰিলে কিমান হ'ব এক্স মাইনাছ ৱাইকণ তোমালোকৰ কাৰণে হ'ব ওৱান এইটো তোমালোকে ফাইভ দি দিয়া এতিয়া দেখা পাইছা সহজে আছে এইটো প্লাছ ৱাই মাইনাছ ৱাই প্লাছ এক্স প্লাছ গোটেই মাইনাছ ৱাই প্লাছ ৱাই কটা গৈ আছে গতিকে সমীকৰণটোতো আমি কি কৰি দিওঁ প্লাছ কৰি দিওঁ শ্বৰ্টকৈ লিখিছোঁ অংকটো এনেই দীঘল আৰু বেছি লিখি নাথাকোঁ ফ'ৰৰ লগত ফাইভ যোগ কৰিছোঁ তাৰমানে সমীকৰণ ফ'ৰৰ বাওঁফালটোৰ লগত ইয়াৰ বাওঁফালটোৰ যুগ সোঁফালৰ লগত সোঁফালৰ যুগ এতিয়া এক্স প্লাছ ৱাইৰ লগত যোগ কৰিম এক্স মাইনাছ ৱাই কাৰণ দুইটা বাওঁফালে আছে আৰু ইফালে ফাইভ প্লাছ ওৱান ৱাই ৱাই কাটি দিয়া কি হ'ব টু এক্স হ'ব ছয় গতিকে এক্সৰমান পাবলৈ দুই এখনকৈ দিয়া দুই তিনিকোন ছয় মই দেখুৱাই দিয়া নাই হ'লেও তোমালোকে এইটো পাৰিবা তাৰপিছত আকৌ এক্সৰমানটো নি ওৱানতে বা ওৱান নহয় আমাৰ ইয়াত ফ'ৰত পাতি দিয়া এক্সৰ মান ফ'ৰত বহুৱাই দিয়া ক'ৰত বহুৱাই দিয়াৰ লগে লগে তোমালোকে ৱাই মানটো পাবা এতিয়া এক্সৰমান কিমান আছিলে এক্স প্লাছ ৱাই তাৰমানে থ্ৰী প্লাছ ৱাই থ্ৰীটো ক'ৰ পৰা আহিলে এইটো এক্স ইকুৱেল টু থ্ৰী ইকুৱেল টু ফাইভ ৱাই ইকুৱেলটো কিমান হ'ব ফাইভ মাইনাছ থ্ৰী দিয়াৰ ফৰ ৱাই ইকুৱেল টু টু তোমালোকে আনচাৰ পাই গ'লা আৰু আনচাৰ কি পালা এক্স ইকুৱেল টু থ্ৰী পালা ৱাই ইকুৱেল টু টু পালা গতিকে তোমালোকে প্ৰেক্টিছ কৰিবা প্ৰেক্টিছ অংকটো টান নহয় মাত্ৰ এটা কথা প্ৰথম ৰিডিউচ কৰি ল'ব লাগিব ৰিডিউচ কৰি পেলাই ৰূপান্তৰ কৰি লৈ পেলাই তোমালোকে আকৌ ইউ ভি মান উলিয়াই আকৌ এক্স ৱাই ঠাইত প্ৰতিস্থাপন কৰা কৰি সমাধান কৰিব লাগিব তেতিয়া নেক্সট অন্তিম প্ৰশ্নটো আমি হাতত লৈছোঁ ওৱানৰ অন্তিম প্ৰশ্নটো হাতত লৈছোঁ এইটো যথেষ্ট ইম্পৰ্টেণ্ট অংক এইবাৰ দুহেজাৰ বিছ চনৰ মেট্ৰিক পৰীক্ষাত তোমালোকৰ এই কুৱেশ্যনটো দিছিলে এইটো যথেষ্ট দীঘলীয়া অংক বা দীঘলীয়া হ'লেও যিহেতু এটা নিৰ্দিষ্ট নিয়মৰ মাজেৰে গৈ থাকিব তোমালোকে সেই নিৰ্দিষ্ট খেপবিলাক কেনেকৈ অতিক্ৰম কৰিব লাগিব সেইবোৰ তোমালোকে চাই যাবা এতিয়া মই সমাধান বুলি লিখিলোঁ লিখাৰ পিছত প্ৰথমতে তোমালোকে গম পাইছা এক্স ৱাইবোৰ যিহেতু হৰত আছে আমি সেইবোৰ কি কৰিম ইউ ভি ধৰি ল'ম বা পি কিউ ধৰি ল'ম গতিকে ধৰা হ'ল ওৱান বাই থ্ৰী এক্স প্লাছ ৱাই তোমালোকে দেখা পাইছা থ্ৰী এক্স প্লাছ ৱাই থ্ৰী এক্স প্লাছ ৱাই থ্ৰী এক্স মাইনাছ ৱাই সেইবিলাকত তোমালোকে কি ধৰিবা ইউ ভি আৰু সিটো তোমালোকৰ কি হ'ব ওৱান বাই থ্ৰী এক্স মাইনাছ ৱাই এইটো তোমালোকৰ কাৰণে কি হ'ব ভি হ'ব সেইটো কথা তোমালোকে ভালকৈ মন কৰিবা কিন্তু এইটো পদ আৰু এইটো পদ সেই পদ দুটা ইয়াতো আছে তলততো আছে ওপৰত আছে গতিকে এইটো দীঘল ল'বা গতিকে সমীকৰণটো সমীকৰণ দুটা হ'লগৈ সমীকৰণ দুটা হ'ল কেনেকৈ হ'ব চোৱা এইটো ওৱান বাই থ্ৰী এক্স প্লাছ ওৱাই এইটো ডাইৰেক্ট কি হ'ব আৰু এইটো তোমালোকৰ কাৰণে ইউ হ'ব এইটো তোমালোকৰ কাৰণে কি হ'ব ভি হ'ব থ্ৰী বাই ফ'ৰ ফ'ৰটো ব্ৰজোন্ধন মাৰি দিয়াচোন কিমান হ'ব ফ'ৰ ইউ ফ'ৰ ভি একেবাৰে ভগ্নাংশটো নাইকিয়া কৰি থৈ দিবা এইটো সমীকৰণ তোমালোকৰ ওৱান হ'ল এইটো একৰ পৰা অলপ এইখিনি পালোঁ তাৰপৰা দুই নম্বৰ সমীকৰণলৈ যোৱা এতিয়া তোমালোকৰ কি হ'ব ওৱান বাই টু ইউ এইটো চাগে বুজি পাইছা ওৱান বাই টু ইউ কেনেকৈ হ'ল এতিয়া ওৱান বাই টু থ্ৰী এক্স প্লাছ ওৱাই আছে এটা শিকাই দিলে তোমালোকে গম পাবা এইটো ওৱান বাই টু ইন টু ওৱান বাই থ্ৰী এক্স প্লাছ ৱাই এতিয়া যেতিয়া তোমালোকৰ ওৱান বাই টুটোতো পাতিলা আৰু ওৱান বাই থ্ৰী প্লাছ হেঁ ওৱান বাই থ্ৰী এক্স প্লাছ ওৱাই এইটো কি বুলি কৈছিল ইউ গতিকে এইটো ঠাইত যদি ইউ আহি যায় হাফ ইউ হ'ব গতিকে তোমালোকক দেখাইছোঁ এটা দেখুৱাবলৈ বাকীবোৰ চব একেই হৈ যায় আৰু এইটো ওৱান বাই টু ভি হ'ব ইকুৱেল টু মাইনাছ ওৱান বাই এইট এতিয়া এইকণ মই মোহাৰি লৈছোঁ এইটো কি কৰিবা নহয় এইটো তোমালোকৰ প্ৰথম কাম হ'ব লসাগুড় লোৱা লসাগুড় ল'লে কি হ'ব সৰহ দুই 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 হ'ব একেটাই থাকিব ল'ব পদকেইটা সলনি নহয় সৰহবিলাক মিলি থাকিলে ই মাইনাছ ওৱান বাই এইট দুই গুণে দুই দুই চাৰি গুণ আঠ এনেকৈ কাটিব পাৰিবা তলে তলে যদি কাটিব পাৰিলা তেতিয়াহ'লে ফ'ৰটো ইয়াৰ লগত ব্ৰজ্ৰুগুণত মাৰি দিয়া কিমান হ'ব ফ'ৰ ইউ ফ'ৰটো ইয়াৰ লগত মাৰি দিয়া ব্ৰজুণত ফ'ৰ ভি ৱান টু ওৱান অলপমান কৰিলা মাইনাছ ওৱান এইটো তোম কাৰণে সমীকৰণ টু এতিয়া ওৱান আৰু টু আমি এতিয়া সমাধান কৰি পেলাওঁ ওৱান আৰু টু যদি সমাধান কৰি পেলোৱা তেতিয়া ইউ ভি মানবোৰ পাবা আৰু ইউ ভি মান পোৱা মানে আৰু সিফালে আমি এক্স ৱাই পামগৈ আৰু গতিকে তোমালোকে কি কৰিবা চোৱা ইয়াতে মিলি মিলি আছে নেকি প্ৰথম চোৱা এইটো বৰ সুন্দৰ হৈ আছে ফ'ৰ ইউ ফ'ৰ ইউ প্লাছ ফ'ৰ ভি মাইনাছ ফ'ৰ ভি এই দুটা এনেই কটা গৈ আছে গতিকে আমি যোগ কৰিছোঁ বুলি কওঁ ওৱান প্লাছ টু ইমপ্লাই ওৱানৰ লগত সমীকৰণটো আমি কি কৰিছোঁ যোগ কৰিছোঁ কেনেকৈ দেখাইছোঁ গম পাইছানে ছুটিকৈ দেখালে তোমালোকে এনেকৈ দেখাবা এতিয়া এক নম্বৰ সমীকৰণটো তুমি লিখি লোৱা ফ'ৰ ইউ প্লাছ ফ'ৰ ভি তাৰ লগত প্লাছ কৰিম এইটো ফ'ৰ ইউ মাইনাছ ফ'ৰ ভি আকৌ সিফালে কি থাকিলে থ্ৰী প্লাছ কৰিম ওৱান তাৰমানে প্লাছ এম হৈছে মাইনাছ হ'ব ফ'ৰ ভি ফ'ৰ বি কাটি দিয়া এইট ইউ ইকুৱেল টু টু ইউ ইকুৱেলটো কিমান হ'ব ইউ ইকুৱেলটো হ'ব টু বাই এইট কটাকটি কৰিলে হ'ব ওৱান বাই ফ'ৰ গতিকে ইউমান পাই গ'লা ইউমান ওৱানত বহাই দিয়া ইউৰ মান ওৱানত বহুৱাই পাওঁ ইউৰমান ওৱানত বহুৱাই দিয়া ল'লে ভিমান পাবা ইউ সমীকৰণটো তোমালোকৰ এই সন্মুখত মই ব'ৰ্ডত লিখিয়েই থৈছোঁ এইটো সমীকৰণ ওৱান গতিকে ফ'ৰ এইটো ফ'ৰ এতিয়া ইউ মানটো হ'ব কি ওৱান বাই ফ'ৰ প্লাছ ফ'ৰ ভি ইকুৱেল টু থ্ৰী এতিয়া বাকীখিনি তেনেহ'লে মই মোহাৰি লওঁ মোহাৰি লোৱাৰ পিছত ভি মানটোতো আমাক লাগিব নহয় এই ফ'ৰে ফোৰে কটা গ'ল ওৱান প্লাছ ফ'ৰ ভি ইকুৱেলটো কিমান হ'ব থ্ৰী গতিকে ওৱানটো যদি সিফালে গুচি যায় তেতিয়া কিমান হ'ব ফ'ৰ ভি ইকুৱেলটো হ'বগৈ থ্ৰী মাইনাছ ওৱান টু হ'ব আৰু ভি মানটো যদি উলিওৱা ফ'ৰটো তললৈ যাব এইবাৰ থ্ৰী মাইনাছ ওৱান টু হ'ব কটা কটি কৰিলে কিমান হ'ব দুভাগৰ এক ওলালে এতিয়া ইউ ভি মান পাই যোৱাৰ পিছত মই কাষতে লিখি লৈছোঁ ইউ মান পাইছোঁ ওৱান বাই ফ'ৰ ভি মান পাইছোঁ দুভাগৰ এক এতিয়া এই মান দুটা আমি এতিয়া কি কৰিম ইউ ভিতহে প্ৰকাশ হৈ আছে আমি এক্স ৱাই প্ৰকাশ কৰিবৰ কাৰণে এক্সৰ মান উলিয়াবৰ কাৰণে আকৌ এতিয়া আগবাঢ়োঁ যিহেতু আমি সমীকৰণটোক কি বুলি ধৰি লৈছিলোঁ সমীকৰণটোক ধৰি লৈছিলোঁ আমি এনেকৈ ধৰি দিছিলোঁ যিহেতু ওৱান বাই থ্ৰী এক্স প্লাছ ৱাই এইটোক তোমালোকে কি ধৰিছিলা ইউ আৰু ইটোক কি আছিলে ওৱান বাই থ্ৰী এক্স মাইনাছ ৱাই এইটোক তোমালোকে কি ধৰিছিলা ভি এইটো মনত আছে চাগে এতিয়া মানকেইটা পাতি দিয়া থ্ৰী এক্স প্লাছ ৱাই ইকুৱেল টো তোমালোকৰ এইটো ইউ ইউমান কিমান হৈছে ওৱান বাই ফ'ৰ প্ৰজগনত মাৰিলে কিমান হ'ব এইটোৰ লগত এইটো এইটোৰ লগত এইটো থ্ৰী এক্স প্লাছ ৱাই ইকুৱেলটো কিমান হ'বগৈ ফ'ৰ হ'ব বা ওৱানে ওৱানে কাটি দিলোঁ থ্ৰী এক্স ৱাই ইকুৱেলটো ফ'ৰ এইটো তোমালোকৰ সমীকৰণ কিমান হ'ব থ্ৰী হ'ব আকৌ এইফালে যোৱা ওৱান বাই থ্ৰী এক্স মাইনাছ ৱাই ইকুৱেল টু ভি ভি মান তোমালোকে হ্ৰাস পাইছিলা এইটো তেনেকৈ ব্ৰজন্ধন মৰা একৰ লগত দুই হ'ব এইটোৰ লগত একৰ লগত এইটো হ'ব গতিকে থ্ৰী এক্স মাইনাছ ৱাই ইকুৱেলটো তোমালোকৰ কাৰণে কিমান হ'ব টু হ'ব এইটোৰ লগত এইটো ফোন কৰিলে একেটাই থাকিব নহয় এইটো তোমালোকৰ কাৰণে সমীকৰণ কিমান হ'বগৈ চাৰি হ'ব ন যদি তোমালোকৰ সমীকৰণ চাৰি হ'ল এতিয়া তোমালোকৰ কাম কি হ'ল চোৱা কি কি মিলি আছে চবেই মিলি আছে মাইনাছ ৱাই প্লাছ ওৱাই এটা কথা গৈ আছে আকৌ তোমালোকৰ সমীকৰণকেইটা যোগ কৰা সমীকৰণবিলাক এবাৰ যোগ বিয়োগ কৰি কি উলিয়ালো ইউ ভি উলিয়ালোঁ আকৌ যোগ বিয়োগ কৰি আকৌ এক্স ৱাই মান যেতিয়ালৈকে আমি উলিয়ালোঁ আমি ক্ষান্ত হ'ব নোৱাৰোঁ আৰু গতিকে এক্স ৱাই মান ওলোৱাৰ পিছতহে আমাৰ অংকটো শেষ হ'ব গতিকে এইপিনে ফ'ৰ প্লাছ টু হ'ব ৱাই ৱাই কাটি দিলা থ্ৰী এক্স থ্ৰী এক্স ছিক্স এক্স এইপিনে ছিক্স এক্স ইকুৱেলটো তোমালোকৰ কি হ'ব ওৱান এটা মান পাই গ'লা এই ওৱান মানটোকে নি পেলাই থিট বহুৱাই দিয়া বা সমীকৰণ দুটা থ্ৰী বা ফ'ৰ মাইনাছ কৰি দিলেও ওলাব একেটাই কথাই বাৰু মই তোমালোকক মাইনাছ কৰিবলৈ নাই দিয়া গতিকে বহুৱাই দিয়া এক্সৰ মান থ্ৰীট বহুৱাই দিয়াকৈ থ্ৰী বহুৱাই পাওঁ কি পাবাগে এতিয়া থ্ৰী ইণ্টু ওৱান হ'ব থ্ৰী ইণ্টু ওৱান প্লাছ ওৱাই ইকুৱেল টু তোমালোকৰ এইপিনে ফ'ৰ আছে নহয় জানো এতিয়া তিনিয়ে গুণে তিনি গতিকে তোমালোকে তিনিটো যদি চাৰি সিফালে লৈ যোৱাগৈ মাইনাছ হৈ যাব গতিকে ৱাই ইকুৱ কি পালা ওৱান এতিয়া ইমানখিনি কৰিব লগা হ'ল আৰু গতিকে তোমালোকে লাষ্টত পাই গ'লাগে এক্সৰ আমাৰ ইমান ডাঙৰ অংকটো কৰি চোৱা এনচাৰবিলাক ওৱান ওৱানহে পালাগে গতিকে এক্স ইকুৱেল টু ওৱান ৱাই ইকুৱেল টু ওৱান এইটোৱে তোমালোকৰ আনচাৰ এইটো মই কি বুলি কৈছিলোঁ দুহেজাৰ বিছ চনৰ মেট্ৰিক পৰীক্ষাত আহিছিলে গতিকে তোমালোকে অংকবোৰ প্ৰেক্টিচ কৰি থাকিবা সহজ হৈ যাব গতিকে আমাৰ প্ৰথম আঠটা সমাধান শেষ হ'ল